যিটো তুমি সম্ভৱ নহয় বুলি কৈছিলা আজি মাৰ উকিলে মিলি সেইটো সম্ভৱ কৰি পেলা জেঠাই তোমালৈ ভাত দি পঠিয়াইছিলে লোৱা আৰু খাই দিয়া কেইটামান কাজ কৰ্ম নোহোৱাকে এইবোৰ ভাত যে মই নাখাওঁ তেখেতে জানিব লাগিছিল জেঠাই হয় মই ক্ষমা খুজিছো আৰু মোৰ সন্মুখত তুমি এটা শব্দ উচ্চাৰণ নকৰিবা তোমাক আদালতে মুকলি কৰি দিব পাৰে কিন্তু অতনু বৰুৱাৰ আদালতে তোমাক কেতিয়াও ৰেহাই নিদিয়ে বৰষুণ আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 মিনিটত।